প্রকৃতির বাবে প্রকৃতির হয়ে থাকা মানুষজনী পদ্মশ্রী ডক্টর রবীন বেনার্জী। বন্ধুর পৰা টকা ধাৰলৈ আনি কাজিৰঙা সন্দৰ্ভত প্ৰথমখন তথ্যচিত্ৰ নিৰ্মাণ কৰা লোকজনৰ নামেই ডক্টৰ ৰবীন বেনার্জী। সেইগৰাকী প্ৰকৃতিবিদৰে আজি উপজা দিন আৰু তেওঁৰ জন্মদিনটোতেই কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিৰ উদ্যোগত আৰু কটন বিশ্ববিদ্যালয়ৰ এনভাইৰনমেণ্টেল বায়লজি এণ্ড ৱাইল্ড লাইফ ছায়েন্সৰ সহযোগত অষ্টম সংখ্যক বক্তৃতা অনুষ্ঠান। প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল মানুহৰ কৰণীয় কি, বিশ্ববিখ্যাত এশিঙীয়া গড় আৰু হাতীৰ ভৱিষ্যত কোন দিশে? পৰিৱেশত আমি এটা মেমৰিয়েল লেকচাৰ, এটা মানে ৰবীন বেনার্জী মেমৰিয়েল লেকচাৰ, এইটো আজি কিছুদিন ধৰি পালন কৰি আহিছোঁ। আৰু বিভিন্ন বিশেষকৈ প্ৰকৃতি ৰক্ষাৰ ক্ষেত্ৰত বা বিভিন্ন স্পিচিজৰ মানে সংবৰ্ধন এইবোৰৰ ক্ষেত্ৰত যিসকলে কাম কৰি আছে তেওঁলোকক আনি পেলাই আমি এই লেকচাৰটো আচলতে প্ৰদান কৰা হয়। পিছতে আমাৰ গড় হাতী, যিটোক ইংৰাজীত পাকিডাম বুলি কওঁ আমি, তেওঁলোকৰ ভৱিষ্যতটো কেনেকুৱা হ'ব সেইটোৰ ওপৰত আজি ভাষণ প্ৰদান কৰিবৰ কাৰণে আমি মাতিছোঁ আৰণ্যকৰ সচিব প্ৰধান ডক্টৰ বিভৱ তালুকদাৰ। হাতী কেনেকুৱা মানে জীৱ বৈচিত্ৰতাৰ ক্ষেত্ৰত কিমান চহকী, কিন্তু আমাৰ যিটো শেহতীয়াকৈ আমাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, সেইটো কাৰণে আমাৰ এই বায়'ডাইভাৰ্চিটিৰ কঠিন দেৰি ঘটিছে, তাৰ ফলত আমাৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ হ'ব এই বিষয়ে বিশদভাৱে আলোচনা কৰাৰ লগতে বক্তৃতা প্ৰদান কৰে অৰণ্যক নামৰ সংস্থাৰ সচিব প্ৰধান ডক্টৰ বিভৱ তালুকদাৰ আৰু কটন বিশ্ববিদ্যালয়ৰ এনভাইৰনমেণ্টেল বায়'লজি এণ্ড ৱাইল্ড লাইফ ছায়েন্সৰ অধ্যাপক ডক্টৰ নাৰায়ণ শৰ্মাই। আমি এতিয়া বাৰ্ডছৰ ওপৰত কাম কৰি আছোঁ, চৰাই চিৰিকটিৰ ওপৰত, স্পাইডাৰ্ছ ওপৰত কাম কৰি আছোঁ আৰু মাকাক্সবিলাকৰ ওপৰত কাম কৰি আছোঁ। তাহাঁতৰ কনফ্লিক্ট কেনেকৈ হৈ আছে, আপোনাৰ যদি টেম্পলবিলাকত যায় ইয়াত বিভিন্ন জেগাবিলাকত যদি আপুনি যায়, কেনেকৈ তাহাঁতৰ লগত মানুহৰ ইণ্টাৰেকশ্যনটো হৈ আছে, আৰু মানুহ আৰু ডগৰ ওপৰত, কুকুৰৰ লগত যোনটো ইণ্টাৰেকশ্যনছ হয় সেইটো কেনেকৈ কি ধৰণৰ হৈ আছে। যিহেতু দেখিছে আপুনি গুৱাহাটীত যিমানখিনি যোনটো ৰেটত বাঢ়ি আছে গুৱাহাটীৰ কনক্ৰিট জংগল বুলি কিনি কয়, এতিয়া আমাৰ ইয়াতে এইটো কনক্ৰিট জংগলৰ সলনি যোনটো আমাৰ যোনটো নেচাৰেল জংগলটো কেনেকৈ, তাহাঁতৰ ষ্টেটাছটো কি আছে, কোনটো গছ আপোনাৰ মানে ষ্ট্ৰীটবিলাকত যদি যায় আপুনি কি ধৰণৰ গছৰ তাহাঁতৰ ডেঞ্চিটি আছে, কোন কোন গছবিলাক আমাৰ ষ্ট্ৰীটবিলাক আছে, এইবিলাক আমি অকণমান অধ্যয়ন কৰি আছোঁ। এতিয়া সাম্প্ৰতিক সময়ত কপিকুলৰ লগত মানুহৰ সম্পৰ্ক কেনেকুৱা, কোন কোন পথত গছ আছে জীয়াই, কেনেকৈ জীয়াই আছে, প্ৰকৃতিয়ে আমাক কি দিছে আৰু আমি কি দিছোঁ প্ৰকৃতিক, এই বিষয়ে নিজৰ অভিজ্ঞতা ব্যক্ত কৰে অধ্যাপক ডক্টৰ নাৰায়ণ শৰ্মাই। গুৱাহাটীৰ গছ কটাক লৈ প্ৰতিক্ৰিয়া প্ৰকৃতিপ্ৰেমীৰ। 100 বছৰীয়া একোজোপা গছ গুৱাহাটীৰ বাসিন্দাস্বৰূপ। গছ নাকাটি কেনেকৈ আৰম্ভ কৰিব পাৰি উন্নয়ন, সেই কথাও ক'লে অধ্যাপক ডক্টৰ নাৰায়ণ শৰ্মাই। চক বস্তুটো হ'ল যে এটা গছ যদি 100 বছৰ পুৰণি হয়, তাৰমানে এইটো অকল এটা গছ নহয়, এইটো ইয়াৰ গুৱাহাটীৰ চিটিজেন বুলি কিনি ক'ব লাগিব। আৰু আৰু এইবিলাক গছ যিমানখিনি ডাঙৰ হয় আপোনাৰ তাৰ ভেলুটো ইমানেই বেছিকৈ বেছিকৈ বাঢ়ে, বিকজ তাহাঁতে নট অনলি এজ আ মানে গছ হিচাপে তাহাঁতে আছে, বা তাহাঁতৰ কণ্ট্ৰিবিউশ্যন টু ইক'চিষ্টেমত তাহাঁতৰ খুবেই বেছি। চ' এইকাৰণে যিমান পাৰা যায় যিবিলাক য'ত আমি এভইড কৰিব পাৰোঁ, গছ নাকাটাকৈ যদি কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ডেভেলপ কৰিব পাৰোঁ, সেইটো জেগাত মোক লাগে যে একেবাৰে কৰিব লাগিব। বক্তৃতা অনুষ্ঠানটোত কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিৰ সভাপতি অলক শৰ্মা, কাৰ্যকৰী সভাপতি তথা NKTV কনচাল্টিং এডিটৰ প্ৰণয় বৰদলৈ, সম্পাদক মবিনা আক্তাৰ, অসমবাণী কাকতৰ সম্পাদক দিলীপ চন্দনৰ লগতে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। ভিডিঅ' জাৰ্ণেলিষ্ট গণেশ কলিতাৰ সহযোগত লক্ষ্যজিৎ বৰুৱাৰ ৰিপৰ্ট NKTV+।